আৰু এই মুহূৰ্তত শ্ৰীলংকাৰ এটা বাতৰি দিব ওলাইছো। গভীৰ আৰ্থিক সংকটত পৰা শ্ৰীলংকাত এতিয়া মূল্য বৃদ্ধিয়ে জুৰুলা কৰিছে সৰ্বসাধাৰণক। গভীৰ আৰ্থিক সংকটত পৰাৰ পাছত এতিয়া শ্ৰীলংকাত 1 লিটাৰ গাখীৰৰ দাম হৈছেগৈ 1900 টকা। আচৰিত নহ'ব, এয়া শ্ৰীলংকাত 1 লিটাৰ গাখীৰৰ মূল্য। কেৱল সিমানেই নহয়, আপুনি যদি শ্ৰীলংকাত 1 কিলো চাউল কিনিব যায় তেতিয়াহ'লে ভাৰতীয় টকাত ইয়াৰ পৰিমাণ হৈছেগৈ 500 টকা। অৰ্থাৎ 500 টকাত 1 কিলো চাউল আপুনি পাব আজিৰ তাৰিখত শ্ৰীলংকাত, 1900 টকাত 1 লিটাৰ গাখীৰ পাব। আৰু এই তীব্ৰ আৰ্থিক সংকটৰ পাছত এতিয়া হাহাকাৰ পৰিস্থিতি শ্ৰীলংকাৰ সৰ্বসাধাৰণৰ মাজত, ৰাজপথত নামি আহিছে চৰকাৰ বিৰোধী প্ৰতিবাদৰে সৰ্বসাধাৰণ। এই মুহূৰ্তৰ এই আন্তঃৰাষ্ট্ৰীয় বাতৰিটো আপোনালোকলৈ আগবঢ়াইছোঁ। শ্ৰীলংকাত হাহাকাৰ, তীব্ৰ আৰ্থিক সংকটত শ্ৰীলংকাত হাহাকাৰ পৰিস্থিতি। 1 লিটাৰ গাখীৰ হ'লগৈ 1900 টকা, 1 কিলো চাউল হ'লগৈ 500 টকা। অনিয়ন্ত্ৰিত মূল্য বৃদ্ধিত শ্ৰীলংকাত হাহাকাৰ পৰিস্থিতি। সমগ্ৰ শ্ৰীলংকাত চৰকাৰৰ বিৰুদ্ধে জনতাৰ প্ৰতিবাদ। চৰকাৰ বিৰোধী প্ৰতিবাদত গ্ৰেপ্তাৰ হৈছে 6 শতাধিক লোক। 664 জন শ্ৰীলংকাৰ লোকক বৰ্তমান গ্ৰেপ্তাৰ কৰা হৈছে চৰকাৰ বিৰোধী প্ৰতিবাদৰ বাবে। 26 গৰাকী শ্ৰীলংকাৰ কেবিনেট মন্ত্ৰীয়ে পদত্যাগ কৰিছে। নিম্নগামী হৈছে শ্ৰীলংকাৰ ষ্টক মাৰ্কেট। 5.9% শ্বেয়াৰ হ্ৰাস হোৱাৰ পাছতে বন্ধ কৰি দিয়া হৈছে ষ্টক এক্সচেঞ্জ। আৰু গভীৰ অৰ্থনৈতিক সংকটত পৰাৰ পাছত এতিয়া অনিয়ন্ত্ৰিত মূল্য বৃদ্ধি শ্ৰীলংকাত। 1 লিটাৰ গাখীৰ শ্ৰীলংকাত হৈছেগৈ 1900 টকা। আৰু এয়া চৰকাৰ বিৰোধী প্ৰতিবাদ শ্ৰীলংকাত দেখা পোৱা গৈছে। অনিয়ন্ত্ৰিত মূল্য বৃদ্ধিত হাহাকাৰ শ্ৰীলংকাৰ জনতাৰ। আৰু এনেধৰণে ৰাজপথত শ্ৰীলংকাৰ জনতাৰ হাহাকাৰ পৰিস্থিতিৰ পিছত চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ। 1 লিটাৰ গাখীৰ 1900 টকা, 1 কিলো চাউল 500 টকা। শ্ৰীলংকাত তীব্ৰ অৰ্থনৈতিক সংকট, আৰু অৰ্থনৈতিক সংকটে এই মুহূৰ্তত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি কৰিছে সৰ্বসাধাৰণক। সবিশেষ তথ্য লৈ মোৰ সৈতে সংযুক্ত হৈছে মোৰ সহযোগী আছে নেত্ৰ বৰা। নেত্ৰ বৰা, 1 লিটাৰ গাখীৰ আপুনি আজিৰ তাৰিখত যদি শ্ৰীলংকাত কিনে 1900 টকা হৈছেগৈ ভাৰতীয় টকাৰ ইয়াৰ মূল্য। অৰ্থাৎ হাহাকাৰ পৰিস্থিতি শ্ৰীলংকাত। নিশ্চিত ক্ষমা ক'ব লাগিব, শ্ৰীলংকাৰ অৱস্থা অতি শোচনীয় এই মুহূৰ্তত। ভাবিবলৈ আশ্চৰ্য লাগিলেও এয়া সত্য, 1 কেজি চাউল এতিয়া 500 টকা শ্ৰীলংকাত, আৰু পাউডাৰ গাখীৰ 1 লিটাৰৰ দাম 1900 টকা। নিশ্চিতভাৱে এটা চিন্তনীয় বিষয়, এটা আশ্চৰ্যজনক বিষয়। আৰু একে সময়তে যদি আমি চাওঁ শ্ৰীলংকাৰ এই মুহূৰ্তত ঔষধেও নাটনি হৈছে, খাদ্য বস্তু নাটনি হৈছে, আৰু শ্ৰীলংকাৰ ৰাজপথত এই মুহূৰ্তত জনতা ওলাই আহিছে আৰু ব্যাপক অৰ্থনৈতিক সংকটৰ সন্মুখীন হৈছে। 1 কাপ চাহৰ দাম এই মুহূৰ্তত যি তথ্য আমি লাভ কৰিছোঁ 100 টকা শ্ৰীলংকাত। অৰ্থাৎ শ্ৰীলংকাত এক অৰ্থনৈতিক সংকটে দেখা দিছিল। আৰু তাৰপিছত আটাইতকৈ ডাঙৰ কথাটো হৈছে 26 গৰাকীকৈ কেবিনেট মন্ত্ৰীয়ে পদত্যাগ কৰিছে। অৰ্থাৎ এই মুহূৰ্তত প্ৰধানমন্ত্ৰী আৰু ৰাষ্ট্ৰপতিক বাদ দি বাকী সকলো কেবিনেট মন্ত্ৰীয়ে পদত্যাগ কৰিবলৈ বাধ্য হৈছে, কাৰণ ইমানেই বেছি আৰ্থনৈতিক সংকটত সন্মুখীন হৈছে শ্ৰীলংকা। আৰু এই মুহূৰ্তত ইন্ধন জাতিসমূহ সামগ্ৰী, সেই সামগ্ৰীসমূহ মানুহে ব্যৱহাৰ কৰিবলৈ বাদ দি দিছে। বিগত 36 ঘণ্টা সম্পূৰ্ণ লকডাউন দিয়া হৈছিল, সম্পূৰ্ণ লকডাউন গোটেই দেশখনতেই, কিন্তু তাৰ পাছতো এই মুহূৰ্তত পুনৰ প্ৰতিবাদ সাব্যস্ত কৰা হৈছে আৰু 26 গৰাকী কেবিনেট মন্ত্ৰীয়ে পদত্যাগ কৰিছে। একেবাৰে দুৰৱস্থা, আৰু তাত ঔষধৰ নাটনি হোৱাৰ খবৰ আহি পৰিছে। 1 লিটাৰ গাখীৰৰ দাম 1900 টকা, কিন্তু আশংকা প্ৰকাশ কৰা হৈছে সেই দাম আৰু অধিক বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে। আশংকা প্ৰকাশ কৰা হৈছে চাউলৰ দাম আৰু অধিক বৃদ্ধি পাব পাৰে, কাৰণ বিভিন্ন দেশসমূহ, চুবুৰীয়া যিসমূহ দেশসমূহ, সেই দেশসমূহে চাউল কিছু সহায় কৰিছে যদিও, কিন্তু সেইখিনি পৰ্যাপ্ত কোনো কাৰণতে নহয়। শ্ৰীলংকাত এই মুহূৰ্তত এক শোচনীয় পৰিৱেশে বিৰাজ কৰিছে। আশংকা কৰা হৈছে যে আৰু অধিক হয়তো দুৰৱস্থাৰ সন্মুখীন হ'ব পাৰে শ্ৰীলংকাবাসী, যিহেতু 26জনকৈ কেবিনেট মন্ত্ৰীয়ে পদত্যাগ কৰিছে আৰু এই মুহূৰ্তত একেবাৰে অচলা অৱস্থাই বিৰাজ কৰিছে শ্ৰীলংকাত। দেখিত খন হয় এই ধৰণৰ পৰিস্থিতি এতিয়া সৰ্বসাধাৰণক ৰাজপথত ওলাই আহিবলৈ বাধ্য কৰিছে। আমি তাৰ কিছু দৃশ্যাংশ দেখুৱাই আছোঁ, কাৰণ 1900 টকা গাখীৰ, 500 টকা হৈছেগৈ চাউল, অন্যান্য সামগ্ৰীৰ কথাটো ক'বই নালাগে। এই ধৰণৰ বস্তুৰ মূল্য বৃদ্ধিয়ে এতিয়া শ্ৰীলংকাত কিন্তু সৰ্বসাধাৰণক একেবাৰে হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি কৰিছে নেত্ৰ।
অঁ নিশ্চয়ভাৱে ক'ব লাগিব দীক্ষিত ক্ষমা, যদি আমি চাওঁ ভাৰতীয় মূল্যতহে 500 টকা, সেয়া শ্ৰীলংকাৰ মূল্যত আৰু অধিক হ'ব। ভাৰতীয় মূল্যত যিহেতু 500 টকা, শ্ৰীলংকাৰ মূল্যত আৰু অধিক হোৱাৰ আৰু অধিক হ'ব। গতিকে নিশ্চিতভাৱে শ্ৰীলংকাৰ জনতাই 1 কেজি চাউল আজিৰ দিনটোত কিনি খাবলৈ তেওঁলোক অপাৰক, যাৰ বাবে তেওঁলোকে ৰাজপথলৈ ওলাই আহিছে, ৰাষ্ট্ৰপতিৰ বিৰুদ্ধে ক্ষোভ উজাৰিছে আৰু তেওঁলোকে ন্যায় বিচাৰিছে। তেওঁলোকৰ এটাই দাবী যে তেওঁলোকক ন্যায় লাগে, যি অৰ্থনৈতিক দুৰৱস্থাৰ সন্মুখীন হৈছে। 1 কেজি চাউল তেওঁলোকে খাবলৈ আৰু কিমান মানুহৰ মাজত দুৰ্ভিক্ষ হৈছে সেই তথ্য এই পৰ্যন্ত শ্ৰীলংকাৰ চৰকাৰে প্ৰকাশ কৰিব পৰা পৰিস্থিতি শ্ৰীলংকাত নাই। কাৰণ সম্পূৰ্ণ অৰাজক পৰিস্থিতিৰ সৃষ্টি কৰিছে, যিটো সময়তেই অনিয়ন্ত্ৰিত মূল্য বৃদ্ধি হৈ গ'ল, যিটো সময়ত অৰ্থনৈতিক দুৰৱস্থা, অচলাৱস্থা অনিয়ন্ত্ৰিত হৈ পৰিল, তাৰপিছত চৰকাৰ প্ৰশাসন সম্পূৰ্ণৰূপে নীৰৱ হৈ পৰিল। যিসমূহ জনতাই ৰাজপথলৈ ওলাইছে তেওঁলোকক নিয়ন্ত্ৰণ কৰিব নোৱাৰা হৈছে, কিমান মানুহে খাবলৈ নাপায় আছে এই মুহূৰ্তত সেয়া সঠিক তথ্য কোনো কাৰণতে প্ৰকাশ কৰিব নোৱাৰি। বিভিন্ন ভাৰতকে ধৰি বিভিন্ন দেশসমূহে কিছু পৰিমাণে সাহাৰ্য আগবঢ়াইছে, কিন্তু সেয়া কোনো কাৰণে পৰ্যাপ্ত নহয়, যাৰ বাবে জনতাক নিয়ন্ত্ৰণ কৰিবলৈ 36 ঘণ্টা লকডাউন দিলে। কিন্তু সেয়াত তাৰপাছত জনতা ক্ষান্ত হৈ নাথাকিলে, বহু লোকক ইতিমধ্যে কাৰাগাৰলৈ প্ৰেৰণ কৰা হৈছে। তাৰ পাছতো এই মুহূৰ্তত বহু লোকে প্ৰতিবাদ সাব্যস্ত কৰিছে, দোকানসমূহত ব্যাপক ভিৰ পৰিলক্ষিত হৈছে, যিসমূহ গুদাম আছে তাত ভিৰ পৰিলক্ষিত হৈছে, ইন্ধনজাত সামগ্ৰী ক্ৰয় কৰিবলৈ ভিৰ পৰিলক্ষিত হৈছে। যিহেতু এখন দুখীয়া দেশ আৰু তাত যিসমূহ ধনী শ্ৰেণীৰ মানুহ আছে, সেই ধনী শ্ৰেণীৰ মানুহসমূহেহে এইসমূহ খাদ্য সামগ্ৰী কিছু পৰিমাণে ক্ৰয় কৰিব পাৰিছে আৰু ঔষধৰ নাটনি হোৱাটো কিন্তু শ্ৰীলংকাৰ বাবে আটাইতকৈ চিন্তনীয় বিষয়। আৰু এই মুহূৰ্তত সম্পূৰ্ণ অৰাজক আৰু অচলা অৱস্থা শ্ৰীলংকাত কিন্তু বিৰাজ কৰিছে। দীক্ষিত ক্ষমা, ধন্যবাদ জনাইছো নেত্ৰ। আৰু এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ খবৰ যে 1 লিটাৰ গাখীৰ হৈছেগৈ 1900 টকা শ্ৰীলংকাত, হাহাকাৰ। কাৰণ তীব্ৰ অৰ্থনৈতিক সংকটত পৰাৰ পাছতে জৰুৰী অৱস্থা ঘোষণা কৰিছিল শ্ৰীলংকাৰ ৰাষ্ট্ৰপতিয়ে আৰু এতিয়া তাত হাহাকাৰ পৰিস্থিতি। চৰকাৰ বিৰোধী প্ৰতিবাদেৰে ৰাজপথত শ্ৰীলংকাৰ জনতা।